জুটিৰে এখাজ চেনেললৈ মই মনিকাই আপোনালোক সকলোকে আদৰণি জনাইছোঁ। ফ্ৰেণ্ডছ, আজি আপোনালোকক ব্ৰেডৰ এটা মিঠা ধৰণৰ ৰেচিপি বনাই দেখুৱাম আৰু এইটো বনাবলৈ অতি সহজ, লগতে কম বস্তুৰে আপোনালোকে কম সময়ৰ ভিতৰতে বনাই পৰিৱেশন কৰিব পাৰিব। মোৰ বিশ্বাস এই ৰেচিপিটো আপোনালোকে বহুত ভাল পাব। তেন্তে পলম নকৰি বলক বনাবলৈ আৰম্ভ কৰোঁ। ৰেচিপিটো বনোৱাৰ কাৰণে আমাক লাগিব ব্ৰেড স্লাইচ 4-5খনমান, তাৰপিছতে 1 কাপ চেনি লৈছোঁ মই, আৰু অকণমান গাখীৰ লাগিব আধা কাপমান। প্ৰথমতে ব্ৰেড স্লাইচ কেইখনৰ চাৰিও সাইডত যিখিনি ৰঙচুৱা ধৰণৰ পাৰ্ট থাকে সেইখিনি গুচাই ল'ব লাগিব। চুৰিৰে এইখিনি কাটি লৈছোঁ চাৰিওটা সাইড ব্ৰেডৰ, আৰু তাৰ পিছত এইখিনি সৰু সৰু টুকুৰা কৰি ল'ব লাগিব। এতিয়া ইয়াতে অলপ অলপ গাখীৰ দি যাম আৰু ভালদৰে এইখিনি মঠি ল'ম। যেনেকুৱাকৈ আমি ৰুটিৰ কাৰণে আটা মঠি লওঁ, ঠিক তেনেকুৱা ধৰণে এইখিনিও ভালদৰে মঠি ল'ব লাগিব। আৰু ইয়াৰ পিছত সেই মিশ্ৰণখিনিৰ পৰা সৰু সৰুকৈ লাডু বনাই ল'ম। ঠিক এনেকুৱা ধৰণৰ গোটেইখিনিৰ পৰা আপোনালোকে বনাই ল'ব। এতিয়া প্ৰথমতে আমি চেনিৰ চিৰাপখিনি বনাই ল'ম। তাৰ কাৰণে মই গেছ ষ্টভ অন কৰি কেৰাহীত চেনিখিনি দি লৈছোঁ আৰু লগতে 1.5 কাপ 2 কাপমান পানী দি দিছোঁ। যেতিয়া চেনি আৰু পানীখিনি মিহলি হৈ যাব আৰু তাৰ পিছত আমি 3-4 মিনিটমান সময় মিডিয়াম ফ্লেমতে এইখিনি উতলি থাকিব দিম। আৰু তাৰ পিছত গেছ ষ্টভটো অফ কৰি দিম। যদি আপোনালোকে বিচাৰে অকণমান ইলাচি গুড়ি দিব পাৰে। পুনৰ আন এটা কেৰাহী লৈছোঁ আৰু তাত সৰহকৈ ৰিফাইন তেল দি দিছোঁ। তেলখিনি ভালদৰে গৰম হোৱাৰ পিছত একেবাৰে কম জুইত এই লাডুকেইটা আমি তাত দি ফ্ৰাই কৰি ল'ম। কেইছেকেণ্ডমানৰ মূৰে মূৰে এইখিনি লৰাই ভাজিব লাগিব, যাতে চাৰিও সাইড লাডুকেইটা ৰঙচুৱা পৰে। যেতিয়া এইকেইটা ধুনীয়াকৈ ৰঙচুৱা পৰিব, তাৰপিছত তেলৰ পৰা উলিয়াই আনিব। অকণমান এইকেইটা ঠাণ্ডা হোৱাৰ পিছত চেনিৰ চিৰাপখিনিত আমি গোটেইকেইটা দি দিম। আৰু কেইঘণ্টামান পিছত আপুনি চাহৰ লগত বা এনেই পৰিৱেশন কৰিব পাৰে। বনাবলৈ অতি সহজ হয় এইটো ৰেচিপি, আৰু খাবলৈ তেনেই সোৱাদযুক্ত। গতিকে যদি আপোনালোকে বিচাৰে মিঠা ৰেচিপি এটাৰ সোৱাদ ল'বলৈ, তেতিয়াহ'লে এইটো ৰেচিপি কম সময়ৰ ভিতৰতে বনাব পাৰিব। আজি যদি ৰেচিপিটো চাই আপোনালোকে ভাল পালে, তেতিয়াহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব নিজৰ ফ্ৰেণ্ড আৰু ৰিলেটিভৰ মাজত। পুনৰ লগ পাম এটা নতুন ৰেচিপিৰ সৈতে। আজিলৈ আহিছোঁ, ধন্যবাদ।